প্ৰথমে হত্যাকাণ্ড তাৰপিছত আৰু মুক্তিপণৰ দাবীত যিহেতু তেওঁলোকে ধন দাবী কৰিছিল আৰু অভিষেক বৰুৱা নামৰ যিজন লোকক ইতিমধ্যে তেওঁক গ্ৰেপ্তাৰ কৰা হৈছে আৰু কালি নিশা তেওঁক 9 বজাত যিহেতু ক্ৰাইম চিনৰ বাবে যি স্থানত আচলতে ঘটনাটো সংঘটিত হৈছিলে বা যি স্থানত হত্যাকাণ্ড সংঘটিত কৰিছিলে সেই হত্যাকাণ্ড সংঘটিত কৰা স্থানত লৈ যোৱা হৈছিল আৰু কেনেকৈ আচলতে হত্যাকাণ্ডটো সংঘটিত কৰিছিলে সেই ক্ৰাইম চিন লোৱা হৈছিল। বিশেষকৈ ক'ব বিচাৰিম যে এই যি অভিষেক আৰু নীতিশৰ মাজত 90,000 টকাৰ ধনৰ লেনদেন হৈছিল বুলি কোৱা হৈছিল আৰু 90,000 টকাৰ বাবে হয়তো তেওঁক এই হত্যাকাণ্ড সংঘটিত কৰিলে আৰু পিতৃয়ে এটা কথা অভিযোগ কৰিছে যে এই হত্যাকাণ্ডৰ লগত অন্য এজন যুৱক জড়িত আছে যাৰ নাম হৈছে হাৰ্দিক। এই হাৰ্দিক নামৰ যুৱকজনৰ সৈতে 3 জনৰ সৈতে তেওঁলোকে ধনৰ লেনদেন হৈছিল আৰু ধনৰ লেনদেনৰ বাবেই কিন্তু তেওঁক এই হত্যাকাণ্ড সংঘটিত কৰিছে বুলি কৈছে। আৰু এই মুহূৰ্তত যিহেতু মই GMCSৰ মৰ্গত উপস্থিত আছোঁ, মৰ্গত যিহেতু তেওঁৰ মৰণোত্তৰ পৰীক্ষা কিছু সময় পিছতে কৰা হ'ব আৰু তাৰপিছত পৰিয়ালৰ লোকক যিহেতু এই যি মৃতদেহ সেই মৃতদেহ চমজাই দিয়া হ'ব আৰু এই মুহূৰ্তত যিহেতু পিতৃ আছে, পিতৃৰ পৰা আমি ভাষ্য ল'বলৈ যিহেতু চেষ্টা কৰিম, তেওঁৰ পৰা আচলতে ভাষ্য ল'বলৈ চেষ্টা কৰিম আচলতে কি হৈছিলে, क्या हुआ था कल और किस लिए हुआ है ये तो हमको तो पता नहीं। सुबह स्कूल में गया था लड़का और उसको रास्ता में जाते समय किडनैप कर लिया, उठा के ले गया और फिर मेरे पास 2:27 पर फोन आया और फोन में वो बोला कि आप नितेश का पापा बोल रहा है क्या। मैं कहा तो बोला हमने उसको उठा लिया है और आप 3 दिन का टाइम है, 7 लाख रुपया तैयार कर लो। वो 3 दिन बाद टाइम दिया था। और कोई है यहाँ पे जो आप लोग हार्दिक नाम का एक लड़का है, आपने बोला था। हम लोग रात को जब व्हाट्सएप चेक किया उसमें लिखा हुआ था, इसका व्हाट्सएप चेक किया था, वो अपना घर का नंबर जो था उसमें एक्स है उसका, उसका आया हुआ था व्हाट्सएप अभिषेक का। बोला हार्दिक क्या हुआ, तब हम लोग हार्दिक को रात को 11 बजे घर से उठाया के बुला के उसे पूछा तो बोला मैंने 90,000 रुपया लिया है और हार्दिक से नहीं से लिया है, अभिषेक से लिया है और नितेश बीच में है और मैंने पैसा लिया। व्हाट्सएप में था ये? ना व्हाट्सएप में नहीं, वो हमको सब आदमी के सामने बोला है। और हार्दिक को अभी हार्दिक का हाल से आपको पता है कहाँ पे है, वो क्या है, वो क्या बोल रहा है? वो घर में ही है। वो क्या बोल रहे हैं? वो तो कुछ नहीं बोला मैं नहीं जानता हूँ, मैं इतना ही जानता हूँ। जहाँ पे डेड बॉडी मिला था आपको सुबह वो स्कूल नहीं गया था कल? क्या ना नहीं गया, नहीं गया था ना, बस में भी नहीं गया, बस में ही गया। इतने रुपए का लेन देन किस लिए हो सकता है, ये कोई बात कोई है, रीजन कोई है? अब हमको क्या पता, कोई रीजन नहीं है मेरे साथ, न किसी का झगड़ा है न कोई बात है। मुख्यमंत्री जी से अनुरोध है कि मेरे को इंसाफ दिलाए। आपका लड़का किसी के साथ इतने रुपए लेन देन कैसे हुआ, क्लास 9 में पढ़ते है और इतना रुपए लेन देन होता है? अब मेरे को पता नहीं, न मेरे को बताया, न लड़का ने बताया, न हार्दिक ने बताया, न अभिषेक ने बताया। आपको कल मैंने पूछा भी है अभिषेक से कि आपने 90,000 रुपया दे दिया, किस बेस पे दे दिया आपने, हमको एक बार भी फोन किया या हमसे एक बार भी पूछा, या आपने हम लोग 90,000 क्या 9,000 किसी से मांगता है तो कोई 9,000 नहीं देता, आपने 90,000 कैसे दे दिया बच्चे को? बोला हाँ एक साथ में नहीं दिया, हम दो तीन कई बार 5, 7, 10 करके दिया। पहले से जान पहचान है क्या? वो हमको पता नहीं, लड़का और वो अभिषेक जाने, हमको पता नहीं, मैंने कभी न घर में देखा न मेरे घर में आया। कल उसको लेके गया था क्या? कल जहाँ पे वो हत्याकांड हुआ था वहाँ पे लेके गया था क्राइम सीन के लिए? ना हमको नहीं लेके गया, हमको नहीं। किस नंबर से आए है? ये नंबर कौन सा नंबर? ये ऊपर जी 70। हमको फोन करके बोला है कि आप नितेश के पापा बोल रहे क्या? मैं कहा तो बोला आपका लड़का को हमने किडनैप कर लिया है और आप इसको 7 लाख रुपया 3 दिन का आपको टाइम दे रहा है, 7 लाख रुपया आपका इंजाम कर নিশ্চয়কৈ আচলতে আমি দেখাব চেষ্টা কৰিম আচলতে কি টু নম্বৰে আচলতে ফোন কল আহিছিল তেওঁক, ফোন কল কিছ নম্বৰ চে ফোন কল আয়া থা হামকো বাতা দিজিয়ে। 70999 70999837 আসলে যেটো নম্বৰ আছিল সেই নম্বৰটোৰ পৰা ফোন কল আহিছিল তেওঁৰ 2 বাজি যোৱাৰ পিছত এই ফোন কলটো আহিছিল। ফোন কল অহাৰ পিছতে আচলতে সমগ্ৰ ঘটনাটো পোহৰলৈ আহিল আৰু সেই সময়ত আচলতে সেই ফোন কলটো কোৱা আছিল যে পুত্ৰৰ মুক্তি নামত তেওঁক 7 লাখ টকা বিচৰা আছে, নত অন্যথা তেওঁক মাৰি পেলোৱা হ'ব, এনেধৰণৰ ভাবুকি প্ৰদান কৰিছে। হাৰ্দিক নে কিছে পেছে লিয়া থা, নীতিশ চে লিয়া থা ইয়া উচে লিয়া থা? ও বোল ৰা হ্যা কি নীতিশ নে মেৰে কো দিয়া হ্যা और अभिषेक बोल रहा है मैंने नितेश को दिया, नितेश ने हार्दिक को दिया है। नितेश ने हार्दिक को दिया? हाँ नितेश ने हार्दिक को दिया था। हाँ वो अभिषेक बोल रहा था। अल्फा नाम भी यहाँ पे आ रहा है क्या? क्या वो क्या है सारा, वो सारा क्या है? नहीं वो बोला कि मैं अल्फा से बोल रहा हूँ। कौन बोला था? अब मेरे को क्या पता कौन बोला, मतलब जिसने फोन किया वो बोला था। अब वो कौन है क्या है पता नहीं।
ইতিমধ্যে মই যিখিনি তথ্য সংগ্রহ কৰিছে এইখিনি তথ্য ইতিমধ্যে ৰাইজৰ কেতাতে জনাইছে আপুনি আৰু এইখিনিতে মই তাত সংলগ্ন কৰি দিম যে এয়া অপহৰণৰ ঘটনা নহয় প্ৰথম কথা এয়া হৈছে বুজাবুজিৰ মাজেৰে এনেদৰে প্ৰায় তেখেতসকলে ফুৰিব যায় আৰু প্ৰথম পৰ্যায়ত এয়া বন্ধুত্ব আছিলে বন্ধুত্বৰ পিছত সেই সম্পৰ্ক অতি ঘনিষ্ঠ হৈ পৰে আৰু এই যিগৰাকী নীতিশ ইতিমধ্যে মৃত্যুমুখত পৰিছে নীতিশে অভিষেক বৰুৱাৰ সৈতে প্ৰায়ে বিদ্যালয়লৈকে যাম বুলি এনেদৰে ফুৰিবলৈ গৈছিলে আৰু ফুৰিবলৈ যোৱা সময়তে হওক বা তেখেতক লগা সময়ত প্ৰায়ে 1000, 2000, 5000 এনেকৈ টকা লৈছিলে আৰু সেই টকাৰ পৰিমাণ চোৱা যায় 2,07,000 টকা হৈছে আৰু অভিষেক বৰুৱাৰ ঘৰ হৈছে বন্ধাত অভিষেক বৰুৱাৰ নাৰেংগীত এখন শাক পাচলিৰ দোকান আছে আৰু অভিষেক বৰুৱাই প্ৰায়ে তেওঁক 2,000, 5,000 যেনেকৈ টকা দিছিলে সেইসমূহ তেওঁ এটা বহীত নোট কৰা বুলি উল্লেখ কৰিছে আৰু প্ৰথম পৰ্যায়ত তেখেতসকলে ফ্ৰী ফায়াৰ গেমৰ জৰিয়তে লকডাউনৰ আগতে তেখেতসকলে চিনাকি হৈছিলে লকডাউনৰ সময়ত তেখেতসকলে একেলগে আছিলে তেখেতৰ বাসগৃহলৈকে আছিলে আৰু কিছু সময় পূৰ্বে আমাৰ বলেন ভট্টাচাৰ্য সেই স্থানলৈকে গৈছিলে মাতৃয়ে কিন্তু এই ক্ষেত্ৰত কিছু কথা অৱগত যাৰ ফলত মাতৃয়ে কোনো ধৰণৰ মন্তব্য নিদিলে আৰু সেই কথাৰ কিন্তু এটা ক্লু আমাৰ বলেন ভট্টাচাৰ্য লাভ কৰিছে আৰু ৰাতিপুৱাৰ ভাগতে আমি সেই কথা উল্লেখ কৰিছিলোঁ যে এই সম্পৰ্ক কিন্তু অতি ঘনিষ্ঠ সম্পৰ্ক আৰু সমান্তৰালভাৱে অপহৰণ কাণ্ড নহয় তেখেতসকলে বুজাবুজিৰে গৈছিলে আৰু বুজাবুজিৰে প্ৰায় এনেদৰে গৈছিলে এই ঘটনা কিন্তু টকাৰ বাবে সংঘটিত হৈছে সেয়া আৰক্ষীয়ে প্ৰাথমিক পৰ্যায়তে লাভ কৰিছে আৰু দ্বিতীয়টো কথা যি উল্লেখ কৰোঁ যোৱাকালিৰ দিনটো যেতিয়া তেখেতসকলে ফুৰিবলৈ গৈছিলে তেখেতসকলে এটা দিনযোৰা কাৰ্যসূচীলৈ ওলাই গৈছিলে ফুৰিম বুলি ওলাই গৈছিলে এটা দিন উপভোগ কৰিম বুলি ওলাই গৈছিলে ওলাই গৈ যেতিয়া বন্ধা অঞ্চল পাইছিলে তেতিয়া কিছু কথা তেখেতসকলৰ মাজত কাজিয়া হৈছিলে আৰু পৰৱৰ্তী পৰ্যায়ত আপুনি যিটো কথা উল্লেখ কৰিছিলে যে 2,07,000 টকা তেওঁ কেনেকৈ দিলে অভিষেক বৰুৱাই সেই কথা যি উল্লেখ কৰোঁ অভিষেকক যেতিয়া মই সুধিছিলোঁ তেতিয়া তেওঁ উল্লেখ কৰিছিলে যে তেওঁৰ প্ৰথমতে তেওঁ নিজৰ যিখিনি ধন আছিলে সেইখিনি দিছিলে পৰৱৰ্তী পৰ্যায়ত ওচৰ চুবুৰীয়া বা তেওঁৰ যি বন্ধুবৰ্গ আছে বন্ধুবৰ্গৰ পৰা ধাৰ কৰি আনি তেওঁক পইচা দিছিলে আৰু সেইসমূহ ধাৰ এতিয়া তেওঁ মাৰিব পৰা নাই যাৰ ফলত তেওঁ পইচা বিচাৰি নানানটা উপায় উলিয়াইছিলে প্ৰথম পৰ্যায়ত তেখেতসকলে হয়তো আলোচনা কৰি এটা উপায় উলিয়াইছিলে ঘৰৰ টকা দাবী কৰিব আৰু টকা দাবী কৰি যিখিনি হয়তো ডাবুল টকা যিহেতু বিচৰা হৈছিলে যদি চোৱা যায় টকাৰ পৰিমাণ 7,00,000 আছিলে এতিয়া কোনো এজনে অপহৰণ কৰে অপহৰণকাৰীয়ে যেতিয়া ডিমাণ্ড দিয়ে সেই পইচাৰ পৰিমাণ কিন্তু কৰোৰৰ ওপৰত থাকে বা 50,00,000ৰ ওপৰত থাকে আৰু যদিও একেবাৰে লৈ যায় তেতিয়া 20,00,000 টকা থকা আমি বাতৰি সংগ্ৰহ কৰিছোঁ কিন্তু 7,00,000 টকাৰ বাবে কেতিয়াও ডিমাণ্ড কৰাৰ কথা শুনা নাই আৰু 7,00,000 টকা হয়তো এইকাৰণে ডিমাণ্ড কৰিছে যিহেতু তেওঁ 2,00,000 টকা ধাৰ হৈছিলে সেই 2,00,000 টকা হয়তো ধাৰখিনি মাৰি দিব আৰু বাকীখিনি হয়তো দুয়ো ভগাই পিটি খাব এনেধৰণৰ হয়তো কথা তেখেতসকলৰ মাজত আলোচনা হ'ব পাৰে সেইধৰণৰ কথাও কিন্তু এই মুহূৰ্তত আহি পৰিছে আৰু আৰক্ষীৰ পৰা যি বিশ্বস্ত সূত্ৰে আমাক খবৰ দিছে সেই অনুযায়ী হৈছে যে তেখেতসকলে হয়তো এই 2,00,000 টকা ক'ত খৰচ কৰিছিলে সেয়া হয়তো নিচাজাতীয় বা নিকিদনজাতীয় সামগ্ৰীত খৰচ কৰিছিলে নেকি এনেকুৱা এটা ধৰণৰ তথ্য কিন্তু ৰাডাৰত ৰাখিছে অৰ্থাৎ তিনিটা তথ্য ৰাখিছিলে কিন্তু প্ৰথম পৰ্যায়ত যিটো তথ্য আমি কৈছিলোঁ যে এয়া অতি ঘনিষ্ঠ বন্ধুত্ব বা প্ৰেমৰ সম্পৰ্কৰ বাবে হত্যাকাণ্ড সংঘটিত হৈছিলে তেখেতসকলে দিনযোৰা কাৰ্যসূচীৰে যিহেতু ওলাই গৈছিলে তেখেতসকলে বন্দা আমচাং অভয়াৰণ্য যিখন আছে তাত ফুৰিলেহেঁতেন খোৱা লোৱা কৰিলেহেঁতেন আৰু পৰৱৰ্তী পৰ্যায়ত নিশা যেতিয়া তেখেতে ঘৰত ফোন কৰিছিলে বা নীতিশ কুমাৰৰ পিতৃ ৰাজেশ কুমাৰক ফোন কৰিছিলে ধন বিচাৰি সেই ধনখিনি হয়তো দুয়ো ভগাই পিটিয়ে ল'লেহেঁতেন কিন্তু কিছু কথা দুয়োৰে মত অমিল হ'ল আৰু অমিল হোৱাৰ পিছতে তেখেতৰ ওচৰত যিখন চাকু আছিলে সেই চাকুৰে ডিঙি তিনি ৰেপ কৰা বুলি ইতিমধ্যে খবৰ লাভ কৰিছিলোঁ আৰু পৰৱৰ্তী পৰ্যায়ত মৃতদেহটো যি স্থান উদ্ধাৰ হৈছে সেই স্থান হয়তো সেই নিষিদ্ধ নিচাজাতীয় সামগ্ৰী সেৱন কৰা এক প্ৰকাৰ স্থান বুলি ক'ব পাৰি যিহেতু এটা লুংলুঙীয়া পথ বা যি স্থানত কোনো মানুহৰ প্ৰৱেশ নঘটে হয়তো চাকু আছে যাতে হয়তো নিষিদ্ধ ভাং খাব পাৰে তেনেকুৱা ধৰণৰ কথা কিন্তু প্ৰাথমিক পৰ্যায়ত পায় আৰু যিহেতু তেখেত ব্যৱসায়ী হোৱা স্বত্বেও কিন্তু কিছু কিছু কামত যিহেতু ৰুচি কাটিব লাগে বা বস্তা কাটিব লাগে সেইবাবে হয়তো চাকুখন থাকিব পাৰে এই ধৰণৰ কথাসমূহ কিন্তু তাত জড়িত হৈ আছে কিন্তু উল্লেখ কৰিব লাগিব 7,00,000 টকা কিয় ডিমাণ্ড কৰিলে তাতকৈ বেছি টকা কিয় ডিমাণ্ড নকৰিলে সেয়া কিন্তু এটা পইণ্ট বুলি উল্লেখ কৰিব পাৰি এই মুহূৰ্ত